ইভিএমৰ পৰা নিৰ্বাচনী বিষয়ালৈ, নিৰাপত্তাৰ পৰা ভোটাৰলৈ, সাজু সকলো। সম্পূৰ্ণ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ মাজেৰে আৰম্ভ হ'ল ভোটদান। কিন্তু ভোটাৰৰ ৰূপত এজাক কণমানি। এই দৃশ্য ঢেকীয়াজুলিৰ অৰবিন্দ বিদ্যা নিকেতন উচ্চ মাধ্যমিক বিদ্যালয়ৰ। পুৱাৰে পৰা বিদ্যালয়ত চলিছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। শিক্ষকে সাজি উলিওৱা ইভিএমৰ বুটাম টিপি প্ৰাৰ্থীৰ ভাগ্য নিৰূপণ কৰাত ব্যস্ত এইসকল কণমানি ভোটাৰ। প্ৰিজাইডিং অফিচাৰ, পলিং এজেণ্টৰ উপস্থিতিত কণমানি ভোটাৰে সাব্যস্ত কৰিছে ভোটাধিকাৰ। কিন্তু কিহৰ বাবে এনে ব্যতিক্ৰমী আয়োজন এইখন বিদ্যালয়ত? এইটোৰ পৰা আমি গোটেই ভাৰতবৰ্ষক এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে বা গণতান্ত্ৰিক সমাজ হিচাপে আমি প্ৰত্যেককে আমি এইটো সজাগতা দিব খুজিছোঁ। কাৰণ দেখা গৈছে যে প্ৰথম পৰ্যায় বা দ্বিতীয় পৰ্যায়ৰ যিটো ভোট হৈ গ'ল অলৰেডি, বহুত পাৰ্চেণ্ট ভোটাৰ্ছে নিজৰ গৃহৰ পৰা গৈ ভোটকেন্দ্ৰত ভোটদান কৰা নাই। গতিকে আমি আজিৰ এই অনুষ্ঠানটোৰ মাজেদি প্ৰত্যেককে সজাগতা দিব বিচাৰোঁ। হয়, ছাত্ৰ একতা সভাৰ নিৰ্বাচন সম্পূৰ্ণ সাধাৰণ নিৰ্বাচনৰ প্ৰক্ৰিয়াৰে অনুষ্ঠিত কৰি ছাত্ৰ ছাত্ৰীক গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ প্ৰতি আকৰ্ষণ কৰাৰ উদ্দেশ্যেৰে এনে অভিনৱ তথা অনুকৰণীয় প্ৰয়াস বিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ। এতিয়া যিটো আমাৰ ইলেকশ্যনৰ সময়, তো মই যিহেতু বিজ্ঞানৰ লগত জড়িত হৈ আছোঁ, তো মই ভাবিলোঁ যে বিজ্ঞানক ব্যৱহাৰ কৰি পেলাই আমি কেনেকুৱা ভোটাৰৰ এটা সজাগতা আমি ইয়াত সৃষ্টি কৰিব পাৰোঁ। তাৰ বাবে মই ভাবিলোঁ যে এটা ইভিএম বনোৱা যাওক। আৰু এই ইভিএমটো যদিও দেখাত একদম সম্পূৰ্ণ আমাৰ অৰিজিনেল ইভিএমৰ চিষ্টেমটোৱে, কিন্তু ইয়াত আমি তাৰ ৱৰ্কিং প্ৰচেছটো কপি কৰিছোঁ, তাৰ টেকন'লজিটো কপি কৰা নাই। ছাত্ৰ একতা সভাৰ নিৰ্বাচনত ইভিএমৰ ব্যৱহাৰ কাৰ্যই আকৰ্ষিত কৰিলে শিক্ষাৰ্থীসকলকো। মই আজি প্ৰথমবাৰৰ বাবে ইভিএম মেচিনত মই ভোটাধিকাৰ সাব্যস্ত হৈছোঁ আৰু মোৰ ইয়াৰ পৰা বহুত এক্সপিৰিয়েঞ্চ হৈছে। আগলৈ গৈ মই এনেকৈ আৰু মানে ভোটদান কৰিব পাৰিম। গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ প্ৰতি ছাত্ৰ ছাত্ৰীক আকৰ্ষিত কৰাৰ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি ঢেকীয়াজুলিৰ অৰবিন্দ বিদ্যা নিকেতন উচ্চ মাধ্যমিক বিদ্যালয় কৰ্তৃপক্ষৰ এই পদক্ষেপ সঁচাই প্ৰশংসনীয়, সঁচাই অনুকৰণীয়। গণতান্ত্ৰিক যিটো ভাৱধাৰা, সেই ভাৱধাৰাটো আমাৰ ষ্টুডেণ্টৰ মাজত লৈ যাব লাগে। আজি ষ্টুডেণ্ট সহকালী নাগৰিক। ঢেকীয়াজুলিৰ পৰা কল্পজ্যোতি নাথ, নিউজ লাইভ।